এই তিনিটা শব্দই জীবনত সেইবোৰ কথা শিকায় যিবোৰ কথা আন কোনেও শিকাব নোৱাৰে। পেটৰ ভোক, টকাৰ অভাৱ আৰু ভগা হৃদয়। জীবন কৌশু পাতৰ পানী নাথাকে চিৰদিন উপঙি, জীবন নদীৰ পাৰৰ বালি পলকতে যাব যে খহি। জীবন কৌশু পাতৰ পানী, কষ্ট সকলোতেই আছে, কিন্তু শিকাৰ আগ্ৰহ আৰু সহিব পৰা সক্ষমতা থাকিলে আগুৱাই যাব পাৰি। যিকে নহওক, শেষত এটাই কওঁ, জীৱন জিন্দাবাদ। জীৱনৰ নাপালো যে পাৰা পাৰ, সমিধান বিচাৰি ভাঙিলো কামিহাৰ, অনাহাৰে কৰো হাহাকাৰ, অনাহাৰে কৰো হাহাকাৰ।